নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে আৰু মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ভাবিছোঁ আৰু এটা হিষ্টৰিকেল প্লেচৰ বিষয়ে আপোনালোকক জনাওঁ আৰু যিটোত মই নিজে গৈ পেলাই বা কিতাপে পত্ৰই আগতে আহি বুৰঞ্জীত আমি জানিবলৈ পাইছিলোঁ সেইবিলাক ইতিহাসৰ কথাবিলাক আমি হয়তো এতিয়া ধীৰে ধীৰে পাহৰি গৈছোঁ যিসকলে পাহৰিছে তেওঁলোকে বা যিসকলে নাজানে বা গৈ পোৱা নাই তেওঁলোকক জনাব পাই অত্যন্ত সুখী অনুভৱ কৰিম বুলি ভাবিছোঁ আৰু যোৱাবাৰ যিটো ঐতিহাসিক প্লেছৰ বিষয়ে মই কৈছিলোঁ আপোনালোক সকলোৱে খুব ভালদৰে আদৰি লৈছিলে আৰু যোনে নাজানে তেওঁলোকে জানিব পাৰিছে বুলি কমেণ্ট কৰি জনাইছিলে খুব বেছি ভাল লগা বাবে আৰু এটা এনেকুৱা ভিডিঅ' লৈ আহিছোঁ আৰু মাজে মাজে মই এনেকুৱা লৈ আহিম বুলি ভাবিছোঁ আৰু আজিৰ যিটো ঐতিহাসিক প্লেচ হৈছে এইটো আপোনালোকে দেখিব পাই আছে ফটোত এয়া হৈছে ফতেহপুৰ চিক্ৰী আপোনালোকে হয়তো আগতে ইতিহাসত পঢ়িছে ফতেহপুৰ চিক্ৰী হৈছে উত্তৰ প্ৰদেশৰ আগ্ৰাৰ পৰা প্ৰায় পঁয়ত্ৰিছ কিলোমিটাৰ দূৰত অৱস্থিত ৰঙাপাথৰে নিৰ্মিত এই ফতেহপুৰ চিক্ৰী পাৰ্চী আৰু হিন্দু বস্তুকলা আৰু ভাস্কৰ্যৰ সমাৱেশ আৰু সংযোগ ইয়াত দেখিবলৈ পোৱা যায় এই ঠাইখিনি বাদশাহ বাবৰৰ আধিপত্য আছিল আৰু এই স্থানতেই এটা ঐতিহাসিক দৰকাৰ

য' যোধা আৰু আকবৰৰ নাম নিশ্চয় শুনিছে আকবৰে সন্তান প্ৰাপ্তিৰ বাবে প্ৰাৰ্থনা কৰিছিলে পিছত গৈ এই গোটেই জেগাখিনি স্থানটো আকবৰৰ আধিপত্যত আহে আৰু তেওঁ ফতে চিকৰি নামাকৰণ কৰে তেওঁ কেনেকৈ কৰিছিলে সেই কথাটো মই কওঁ যিহেতু যোধা আৰু আকবৰৰ কোনো ধৰণৰ সন্তান নাছিলে তাত থকা দৰগাহটো তেতিয়া বাবৰৰ আধিপত্যত আছিলে সেই দৰগাহটোলৈ আকবৰ গৈছিলে আৰু তাত প্ৰাৰ্থনা কৰিছিলে যে মোক এটা সন্তান দিয়ক বুলি পিছত গৈ পেলাই তেওঁলোকে এটা পিতৃ পুত্ৰ সন্তানৰ মাতৃ পিতৃ হয় গৈ আৰু বা আকবৰে খুব সুখী অনুভৱ কৰি আৰু ফূৰ্তি মনে এই ঠাইখিনিত তেওঁ আধিপত্য কৰিম বুলি ভাবিলে প্ৰায় পোন্ধৰ বছৰ লাগি লাগি তেওঁলোকে এই স্থানত পাঁচমহলীয়া এটা অট্টালিকা সাজিলে যিটো পেলেচ এতিয়া দেখিবলৈ পোৱা যায় অকণো ক্ষয় ক্ষতি হোৱা নাই খুব ধুনীয়াকৈ আছে আৰু বহুত বস্তুবিলাক তাত যিবিলাক বস্তুবিলাক খুব এতিয়াও ধুনীয়াকৈ দেখিবলৈ পোৱা যায় বহুত বস্তু নাইকিয়া হৈ গৈছে কিন্তু বহুত বস্তু দেখিবলৈ পোৱা যায় কিন্তু এনেকুৱা কিছুমান দেখিলে খুব দুখো লাগে যে যিবিলাক হীৰা মুকুটা তেওঁলোকে শিলেৰে খোদিত কৰি তেওঁলোকৰ ৱালবিলাকত লগাইছিলে সেইবিলাক ওলাই ওলাই লৈ গুচি গৈছে সেইবাবে খুব দুখ লাগে সেইবোৰ খোদিত হৈ হৈ ৱালবোৰ তেনেকৈ আছে যিহেতু তাত হীৰা লগাইছিলে আগৰ দিনততো হেৰি নাছিলে লাইট নাছিলে তেওঁলোকে মম মানে লাইটৰ যিটো জুইৰ পোহৰেৰে তেওঁলোকে হীৰে মানে চাইনিং হৈছিলে সেনেকৈ তেওঁলোকে মহলবিলাকত থাকিছিলে কিন্তু সেই হীৰাবিলাক এতিয়া এটাও নাই তাত দেখিবলৈ পোৱা নাযায় খুব বেছি দুখ লাগে সেইবিলাক কথা জানিলে এতিয়া আহিছোঁ আকবৰৰ কথালৈ যিহেতু তেওঁ সপোনত যিটো মানে মনোবাঞ্ছা কৰিছিলে সেই বাঞ্ছাটো পূৰণ হোৱাৰ বাবে তেওঁ মানে সেই ফতেহপুৰ চিকৃত নিজৰ আধিপত্য জমালে আৰু আজিও সেই দৰগাহটো আছে আৰু আমিও গৈছিলোঁ নিজে আৰু ৰঙা ফিটা তাত এতিয়াও মানুহে বান্ধে নিজৰ মনোবাঞ্ছা পূৰণৰ বাবে এনেকুৱা নহয় যে অকল সন্তান প্ৰাপ্তিৰ বাবে মানুহে যায় তেনেকুৱা নহয় কিন্তু এটা তথা কথিত এটা কথা আছে যে তাত মনোবাঞ্ছা পূৰণ হয় বুলি সেইবাবে ফতেহপুৰ চিকিৰিত এতিয়াও সেইবিলাক আছে মই আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে আকবৰে যেতিয়া গুজৰাটত ফতেহ কৰিব গৈছিলে তেওঁ বিজয়ী হৈ যেতিয়া ঘূৰি আহিছিলে সেই তাত চিকৰি নামাকৰণ কৰিছিলে সেইবাবে তাৰ নাম ফতেহপুৰ চিকৰি ইয়াত এখন দৰৱাজা আছে যাক বুলন্দৰৱাজা বুলি কয় আপোনালোকে হয়তো ফটোত দেখিবলৈ পাইছে বুলন্দ দৰৱাজাখনৰ উচ্চতা প্ৰায় এশ চৌসত্তৰ ফুট ওখ খুব বেছি ধুনীয়া লাগে আৰু পৰ্যটক সেইকণ সেইখন দেখিবলৈ পৰ্যটক আহে বাহিৰৰ পৰা আৰু এইকাৰণেই আহে যে তাত কুৰাণ শ্বৰীফৰ আয়াতবোৰ খুব ধুনীয়াকৈ লিখা আছে এই আৰু এতিয়াও স্পষ্ট হৈ আছে কিয়নো সেইখন শিলেৰে নিৰ্মিত খুব ধুনীয়াকৈ দেখিবলৈ পোৱা যায় তাৰ ভাস্কৰ্যবিলাক আৰু যিহেতু যোধা হিন্দু আছিলে যোধাবাই যিটো আকবৰৰ ৱাইফ আছিলে তেওঁ হিন্দু আছিলে সেইবাবে তাত হিন্দু ভাস্কৰ্য শিল্পকলা হিন্দু ৰান্ধনীশাল হিন্দু মহল সেইবিলাকো দেখিবলৈ পোৱা যায় আপোনালোকে নিশ্চয় ফটোত আগলৈকে দেখিবলৈ পাব তাৰ ৰান্ধনীশালৰ ফটো এতিয়াও আছে আৰু মানে যিবিলাক তেওঁ মানে পূজা কৰিছিলে মন্দিৰ আছিলে সেইবিলাক এতিয়াও খুব ধুনীয়াকৈ দেখিবলৈ পোৱা যায় এয়া মই ফটোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া যে আপোনালোকে ওপৰত দেখিছে তেনেকুৱা ভাস্কৰ্য হিন্দু ভাস্কৰ্য তাত আছে আৰু এইটো হৈছে যোধাৰ মন্দিৰ য'ত তেওঁ প্ৰাৰ্থনা কৰিছিলে আৰু এইটো হৈছে যোধাৰ মহল আৰু এতিয়াও মহলৰ বাহিৰত এখন মানে তুলসীৰ ঢীপটো আছে যেনেকৈ আমাৰ চোতালত থাকে তেনেকৈ যধাৰু তুলসীৰ ঢীপটো আছে হয়তো সেই তুলসীডাল নাথাকিব পাৰে কিন্তু তুলসীৰ ঢীপ এতিয়াও আছে আৰু এয়া চাওকচোন মন্দিৰৰ বাহিৰখন কি ধুনীয়াকৈ খোদিত কৰি কৰি তাত কামবিলাক এতিয়াও স্পষ্ট হৈ আছে আৰু এয়া মই পাহিৰ লগত এখন ফটো তাত তুলিছিলোঁ খুব ধুনীয়া লাগে আৰু হয় বহুত বস্তু জৰ্জৰিত হৈ গৈছে খহি গৈছে কিন্তু খুব ধুনীয়াকৈ এতিয়াও ৰাখিবলৈ চেষ্টা কৰিছে আৰু এইটো হৈছে মহলটো এইটো খুব ধুনীয়া আৰু এইটো হৈছে যিটো দৰগাহ মই আপোনালোকক কৈছিলোঁ পুৰাচাক মাৰ্বলেৰে খুব ধুনীয়াকৈ একদম মাৰ্বলৰ নিচিনা জিলিকি আছে আগতে আৰু জিলিকি আছিল কিন্তু কয় যে তাত এটা কাৰখানা আছিলে তাৰ ধোঁৱাবোৰে এইবিলাকক খুব খুব বেছি ক্ষয় ক্ষতি কৰিছে সেইবিলাক সেইবাবে তাজমহলৰো যিটো মানে এটা চাইনিং আছিলে সেইটো নাইকিয়া হৈ গৈছে আৰু এয়া যিটো মহলটো ভিতৰৰ যিটো বাদশাহ আকবৰৰ আছিলে সেইয়া মহলটো আৰু তেওঁ খুব ধুনীয়াকৈ এইবিলাক মানে নিজৰ মতেৰে তেওঁ সজাই লৈছিলে আৰু তেওঁৰ পত্নীক খুব সুখী কৰি ৰাখিছিলে এইবিলাক নিজৰ তেওঁ কেতিয়াও প্ৰেছাৰ কৰা নাছিলে যে এইটো কৰিব লাগিব বা এইটো সংস্কৃতি বা এইটো ধৰ্মই তেওঁ ল'ব লাগিব বুলি তেনেকুৱা কোনো কথা নাছিলে খুব ধুনীয়াকৈ কৰিছিলে তেওঁ চব বস্তু মেইনটেইন কৰিছিলে নিজৰ ৱাইফৰ কাৰণে চবখিনি দি দিছিলে প্ৰায় পোন্ধৰ বছৰ যুঁজি যুঁজি যিটো তেওঁ মহল পোন্ধৰশ তেসত্তৰ চনত যিটো মহল তেওঁ সাজিছিলে সেই মহলটোত তেওঁ সকলোৰে বাবে সুবিধা কৰি দিছিলে আৰু এটা মহল তেওঁ এনেকুৱা বনাইছিলে যাত য'ত ফতেহপুৰ চিক্ৰীৰ আকবৰৰ নৱৰত্ন নিয়ুক্ত কৰিছিলে নৱৰত্নক এনেকুৱা এটা মহল দিছিলে যিটোৰ নাম আছিলে দিবানে খাচ দিবানে খাছ মহলটো দেখিবলৈ এমহলীয়া টাইপ একমহলীয়া টাইপ কিন্তু ভিতৰৰ ফালৰ পৰা দুমহলীয়া আৰু চব বস্তু দেখিবলৈ পোৱা যায় আৰু এটা আছিলে দিবানে আম য'ত দিবানে আম মানে দৰবাৰ মানে লাগিছিলে সেইটোক দেখিবলৈ কিন্তু ভিতৰত গৈ পেলাই যেতিয়া দেখিব পোৱা যায় তাতে মানে তাতো মহলবিলাক দুমহলীয়া আৰু তাত চিকা মানে যিবিলাক মানে মানুহৰ কথা আছিলে কিবা কাৰোবাৰ যদি কিবা কথা ক'ব লগা আছিলে কিবা যদি খং আছিলে সেইবিলাক কথা তাত গৈ পেলাই আলোচনা হৈছিলে আৰু আৰু এটা মহল আছিলে চোৱাব মহল সেই চাব মহলটোৰ ভিতৰত টান চেনে আৰু বেজুবা বেজু বাবৰাই সংগীত তাত মানে সংগীত তাতে গাইছিলে নিজৰ মানে এটা তেতিয়াতো এনেকুৱা টিভি চিভি নাছিলে এণ্টাৰটেইন কৰিবলৈ এনেকুৱা তেওঁলোকে গাই নাচি তেনেকুৱাই তেওঁলোকে থাকিছিলে সেইবাবে তেওঁলোকৰ বাবেও বেলেগ বেলেগ তেওঁ ৰুম চুম কৰি দিছিলে খুব বেছি ধুনীয়া আছিলে সেইবোৰ দেখিবলৈ কোনো ধৰণৰ কমি ৰখা নাছিলে আপোনালোকেও যদি কেতিয়াবা যাব পাৰে বা মন আছে তেনেহ'লে এটা মনোবাঞ্ছা ৰাখিবচোন তাত যাবৰ কাৰণে আৰু আৰু তাতে মনোব মনোৰঞ্জনৰ বাবে খুব ধুনীয়া সকলো আয়োজন কৰা আছিলে আৰু তাত যিবোৰ খেল খেলিছিলে সেইবোৰ খেল শিলতে নিজত তলত খোদিত কৰি যেনেকৈ আমাৰ লুডু থাকে বা চেছ থাকে তেনেকুৱা তেওঁলোকে আগতে খেলাবোৰ খেলিছিলে মানে এই এনেকুৱা খেলা নহয় কিন্তু সেনেকুৱা যিবিলাক বৰ্ডৰ নিচিনা গেমবিলাক সেই ব'ৰ্ড গেমবিলাক মই হয়তো নামটো নাজানো এতিয়া সেই বৰ্ডৰ গেমবিলাক তাত তলত পাথৰে খুব ধুনীয়াকৈ খোদিত কৰি কৰি এতিয়াও ৰখা আছে আৰু এতিয়াও দেখিবলৈ পোৱা যায় খুব বেছি ভাল লাগে সেইবাবে আশা কৰিছোঁ আপোনালোকৰো এই ভিডিঅ'টো ভাল লাগিছে আৰু আৰু তাত যিবিলাক বস্তু মানে খিৰিকী আৰু নক্সাবিলাক আছিলে তাত খিৰিকী খিৰিকীটো নক্সা আছিলে আৰু তাতো ধুনীয়াকৈ হীৰা খোদিত কৰা আছিলে আৰু সকলোতে হীৰা আছিলে কিন্তু সেই হীৰাবিলাক এতিয়া নাই খুব বেছি বেয়া লাগে সেইবিলাক কথা গম পালে আৰু যিটো যোধাবাইৰ যি মহল আছিলে সেই মহলটোৰ ভিতৰত গৈ ইমান বেছি এটা পজিটিভ এটা ভাইভ আহে মানে এনেকুৱা লাগে যিবোৰ আমি আগতে কিতাপত পুৰাণত পঢ়ি সেইবিলাক মানে কিবা নিজৰ সন্মুখত দেখিবলৈ পোৱা যেন লাগে খুব বেছি ভাল লাগে সেইকাৰণে গৈ পেলাই কিয়নো আমি সময়ৰ লগে লগে কিছুমান কথা পাহৰি যাওঁ হয়তো খালী পঢ়িব লাগে বাবে পঢ়োঁ আমি কিন্তু যেতিয়া আমি সন্মুখৰ পৰা দেখিবলৈ পাওঁ খুব বেছি ভাল লাগে আৰু এইটখন যে ফটো দেখিছে পিছত যোধাৰ মহলটো আৰু আছে আৰু আগত যে এখন এডাল গছ আছে সেইডাল হৈছে তুলসী ধীপ সেই ধীপটোৱে যোধাই ব্যৱস্থা ব্যৱহাৰ কৰিছিলে কেনেকুৱা এটা ভাল লাগে ভাবকচোন যোধাই যিটো বস্তু ব্যৱহাৰ কৰিছিলে চুইছিলে কৰিছিলে সেই বস্তুটো আমি গৈ পেলাই দেখিবলৈ পাইছোঁ আৰু এতিয়াও তাত খুব ধুনীয়াকৈ সেইটো মেইনটেইন কৰি ৰাখিছে কিন্তু হয়তো সেই তুলসীডাল নাথাকিব পাৰে কিন্তু সেইবিলাক বস্তু কিন্তু খুব ধুনীয়াকৈ আছে আৰু এই সকলোবোৰ ফটো আমি নিজে লৈছিলোঁ আৰু মোৰ হাজবেণ্ডে লৈছে কিছুমান কিছুমান মই লৈছিলোঁ আৰু সেইবোৰ সকলো ফটো আপোনালোকক দিলোঁ আৰু আপোনালোকে সকলো জানিব বুলি পাৰিছে বুলি আশা ৰাখিলোঁ সকলো ফটো যিখিনি মোৰ জ্ঞা জ্ঞান আছে সেই বস্তুবিলাক মই লৈ আহিছিলোঁ আৰু আপোনালোকৰ আগত এনেকৈ আগবঢ়াই দিলোঁ আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব যেন বেলেগেও চাব পাৰে বা জানিব পাৰে আৰু তেওঁলোকেও যেন যাবৰ বাবে তাত এবাৰ মন মেলে যিহেতু আমি বেলেগ পৰ্যটন জেগাত গৈয়ে থাকোঁ এনেকুৱা জেগাবিলাকতো আমি যাব লাগে যিহেতু আমাৰ ঐতিহাসিক প্লেচ হয় সেইবাবে আমি যাব লাগে এবাৰ হ'লেও সেইবিলাক বস্তুৰ ওচৰৰ পৰা চাব লাগে মই ভাবোঁ তেনেকৈ যদিহে আপোনাৰ যাব পৰা এটা মন আছে বা আপুনি যাব পাৰে সেইবাবে কৈছোঁ মই আৰু যিবাবে যুঁবোৰে যাব নোৱাৰে বা নাজানে এইবিলাক কথা তেওঁলোকক এনেকৈ জনাব পাই খুব বেছি সুখী অনুভৱ কৰিছোঁ আৰু খুব বেছি ভাল লাগিছে বুলি তেওঁলোকৰো মই আশা কৰিছোঁ যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় নতুনকৈ যদি মোৰ চেনেলটো চাইছে আৰু যদি ভাল লাগিছে ভিডিঅ'জবোৰ চাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যন বেলটো অল কৰি দিব তেতিয়াহে মোৰ এনেকুৱা আহিব লগা ন'টিফিকেশ্যনবিলাক পাই থাকিব সেইবাবে আজিলৈ আহোঁ নতুন এটা ভিডিঅ' লৈ পুনৰ আপোনালোকৰ ওচৰত আহিম